ইয়াত এখন নদী আছিল। নদী শুকাই মরুভূমি হল। সোণালী সোৱণশিৰিৰ বক্ষ আজি উকা। চিনাকি সোৱণশিৰিৰ অচিনাকি ৰূপে বেদনা দিছে সোৱণশিৰিৰ ৰাইজক। সোৱণশিৰিৰ বুকুত পানী বিচাৰি ৰাইজৰ হাহাকাৰ। যি সোৱণশিৰি এইসকল ৰাইজৰ আয়ুস ৰেখা, সেই সোৱণশিৰিৰ বুকুত এটুপি খোৱা পানী বিচাৰি হাহাকাৰ কৰিছে ৰাইজে। এতিয়া পানীটো নহ'লে আমাৰ একেবাৰে অৱস্থাই নাইকিয়া হৈ যাব। আমি এই নদীখনৰ পৰাই আমি চলি আছোঁ। পানী ঘোলা আহিছে, খাব কাৰণে মানে গা পা ধুবলৈ কাৰণে অসুবিধা হৈ আছে আৰু। এতিয়া মুঠতে আমাৰ উপায় নাইকিয়া হৈছে আৰু। সোৱণশিৰি মৰুভূমি হ'ব বুলি কোনেও ভবা নাছিল। পানী শুকোৱাৰ পিছতেই মৃত্যু হৈছে মাছ কাছ শিহুৰ। পিছে 12 ঘণ্টাৰ পিছত আজি লাহে লাহে পানী আহিছে সোৱণশিৰিৰ বুকুলৈ। কিন্তু এইখন চিনাকি সোৱণশিৰি নহয়। এতিয়া নদীখন পাৰ হৈছে, চব ল'ৰা ছোৱালী পাৰ হ'ব পাৰিলে, পানী শুকাই গ'ল। গেৰুকামুখৰ NHPCৰ পাহাৰ খহি সোৱণশিৰি নদীখন এনেদৰেই শুকাই গৈছিল। জলবিদ্যুৎ প্ৰকল্পৰ মুঠ 5টাকৈ টানেলৰ ইতিমধ্যে 4টা বন্ধ কৰা হৈছিল। 5 নম্বৰ টানেলত পাহাৰ খহি পৰাৰ লগে লগে 12 ঘণ্টাৰ বাবে এনেদৰে উদং হৈছিল সোৱণশিৰিৰ বুকু। নদীৰ বুকুত নাৱৰ পৰিৱৰ্তে চলিছিল গাড়ী। কিন্তু আজি সামান্য পানী আহিছে সোৱণশিৰিৰ বুকুলৈ। পিছে সোৱণশিৰি পৰিয়া ৰাইজৰ বাবে সেয়া পৰ্যাপ্ত নহয়। পানী নহওঁতে গা ধুবলৈ পোৱা নাছিলোঁ, একদম মানে নদী শুকাই গ'ল, বৰ অসুবিধা হৈছিলে মানুহ। এতিয়া এইকেইদিন সম্পূৰ্ণ পানী নাই, এতিয়া এই অলপ আহিছে, সেইকাৰণে গা ধুইছোঁ, কাপোৰ ধুইছোঁ, বহুত অসুবিধাত আমি চলি আছোঁ। আমিতো ইয়াতে গা ধুওঁ, ইয়াৰ পৰাই খাবলৈ দিওঁ, ইয়াতে কাপোৰ কানি ধুওঁ, হা, আৰু এই ওচৰৰ মানুহখিনি কিমান বিপদ গ'ল সেই দিন 3 দিন। কালি ৰাস্তে ৰাস্তে এয়াহে গতি, কিমান ঘোলা চাওকচোন। এতিয়া মুঠতে আমাৰ উপায় নাইকিয়া হৈছে আৰু। নদীখন হঠাতে শুকাই যোৱাৰ ফলত নামনিত বাস কৰা জনসাধাৰণৰ মাজত সৃষ্টি হৈছিল আতংকৰ। যিকোনো মুহূৰ্তত নদীখনত পুনৰ স্বাভাৱিক গতিত পানী নহা পৰ্যন্ত ধেমাজি জিলা প্ৰশাসনে নদীপৰীয়া ৰাইজক সতৰ্কতামূলক নিৰ্দেশনাও জাৰি কৰিছিল। ক'ব বিচাৰোঁ, তেখেতলোকে পানীটো বন্ধ কৰিবৰ আগত জাননী দিব লাগে, নহয় জানো, যে 2 দিনৰ কাৰণে বা 3 দিনৰ কাৰণে তেওঁলোকে ওচৰৰ মানুহখিনিক ব্যৱস্থা দিব লাগে পানীৰ কাৰণে। কিন্তু লাহে লাহে সোৱণশিৰিৰ বুকু ভিজিছে, সোৱণশিৰিলৈ পানী আহিছে। কিন্তু সোৱণশিৰিৰ ৰাইজৰ বাবে আজিও ইয়াত এখন নদী আছিল। আমাৰ সোৱণশিৰিক ঘূৰাই দিয়ক। কেমেৰা পাৰ্চন ভৱেনৰ সৈতে সোৱণশিৰিৰ পৰা ৰবীন্দ্ৰ উপাধ্যায়, নিউজ লাইভ।